বোমাকেইটা বিস্ফোৰণৰ কি প্ৰতিষ্ঠা হোৱাৰ পিছত মোৰ খুব কমেও দহবাৰমান এতিয়া আলোচনা হৈছে কথা পাতিছে ফোন কৰিছে মোলৈ কি কৈছে তেওঁ কৈছে যে জনগনৰ ক্ষতি হওক সেই কথাটো তেওঁ বিচৰা নাছিলে তেওঁ কৈছে যে এটা মেছেজ এটা আমি দিব বিচাৰিছোঁ যে আলফা ছাইদিন এতিয়া শক্তিশালী আছে যে অসমৰ বিভিন্ন স্থানত যে বোমা প্ৰতিষ্ঠা কৰাৰ এটা সক্ষমতা আমাৰ আছে সেই কথাটোৱে আমি মানে প্ৰতিষ্ঠা কৰিবলৈ বিচাৰিছোঁ আপোনাৰ ঘৰতো দিছে যে দাদা পানী অঁ সেইটোতো কালি মোক তেওঁ কৈছিলে যে পানীতোলাত মানে বোমা প্ৰতিষ্ঠা কৰা হৈছে বুলি কিন্তু ক'ত হৈছে বুলি নাজানো তাৰপিছত সন্ধিয়া সময়ত আকৌ ক'লে যে ক'ত প্ৰতিষ্ঠা কৰিছে আমি গম পোৱা নাই কাৰ পানীতোলাটো দিছে তাৰপিছত ক'ত প্ৰতিষ্ঠা কৰিছে জনা নাই যিজন ল'ৰা আছে সেই ল'ৰাজনৰ লগত আমাৰ যোগাযোগ হোৱা নাই তাৰপিছত আজি ৰাতিপুৱা ৰাতিপুৱা মানে ধৰি লওক চাৰে দহটামান বজাত মই গুৱাহাটী মেডিকেল কলেজলৈ গৈছিলোঁ গুৱাহাটী মেডিকেল কলেজত থকা অৱস্থাতে তেওঁ টেলিফোন কৰি ক'লে যে আপোনাৰ ঘৰৰ আগফালে এটা আছে পিছফালে এটা আছে গতিকে এইকেইটা আপুনি আৰক্ষীক কওক আৰক্ষীক কৈ পেলাই মানে এইকেইটা যেনেকৈ হ'লেও আপোনালোকে উদ্ধাৰৰ ব্যৱস্থা কৰক তাৰপিছত মই আমাৰ অসম চৰকাৰকো ক'লোঁ তাৰপিছতে আৰক্ষী বিভাগক ক'লোঁ আৰক্ষী বিভাগে তেতিয়া মানে এই হেৰি পঠালে পঠাই পেলাই কিন্তু বম বম ডিছপজেল গ্ৰুপো পঠাইছিলে পঠাই পেলাই পোৱা নাই এই অলপ আগে ফোন কৰি কৈছে যে মানে আপোনাৰ তাত আছেই আমি ল'ৰাটোৱে মোৰ আমাক কৈছে যে যিখন মানে যিখন মানে পাওপোচ যিখন ভৰি মোচাৰ যিখন মানে এনে বস্তা নিচিনা এখন বাহিৰতে পেলাই থোৱা আছিলে তাৰ তলতে আছে বুলি ক'লে যে মাটিখিনি পেলাই থৈছে গতিকে এতিয়া মই মোৰ ভাই মই পানীতলা ঘৰটোতো কোনো নাথাকে গতিকে মোৰ ভাই এটাই চোৱা চিতা কৰি থাকে সি মাজে মাজে যায় আৰু লাইট চাইটবিলাক জ্বলাই গৈ চফা তফা হৈ থাকে গতিকে সেই ভাইটোক মই ক'লোঁ যে এতিয়া তুমি গৈ পেলাই চোৱাচোন যে এনেকৈ ভৰি মোচা এখনৰ তলত আছে বুলি সি এতিয়া গ'ল সি ক'লে যে নতুন মাটি খনাৰ কোনো লক্ষণ নাই কাৰণ যিখন পাওপোচখন য'ত ৰাখিছে ভৰি মোচা এখন য'ত ৰাখিছে তাত পকা আছে পকাততো মাটি খনাৰ কোনো চিন নাই আৰু ছাইডত মানে ঘাঁহ আছে ঘাঁহনিতো নতুন গাঁত খুন্দিলেতো চিন থাকিব গতিকে কোনো চিন নাই তেনেকৈ চিন নাই গতিকে আৰক্ষীয়েতো মই পোৱা নাই মোৰ ঘৰটো আগফালে বা পিছফালে গতিকে মই আকৌ আৰ্মীকো কৈছোঁ যে যদি আৰ্মি যদি বম ডিছপজেল গ্ৰুপ তেওঁলোকৰ আছে তেওঁলোকৰ উন্নতমানৰ সহা মানে সহা সহজ থাকিব পাৰে তেওঁলোককো কৈছোঁ যে আপোনালোকক গৈ পেলাই চাওক কিন্তু মোৰ এনেকুৱা এটা ধাৰণা হৈছে যিটো ল'ৰাই মানে যাক স্থাপন কৰিবলৈ দিছে তেওঁ সম্ভৱ ফটো স্থাপন কৰা নাই নকৰাকৈয়ে মেছেজ এটা দি দিছে যে অনুপ চেতিয়া ঘৰৰ সন্মুখতে পাতিছোঁ বুলি কাৰণ কথাটোলৈকে কি যদি পাতিবলৈ হ'লে মোৰ সন্মুখত ফেঞ্চিং আছে ফেঞ্চিঙৰ ওপৰ দি পাৰ হৈ যাব নোৱাৰে তাঁৰ তাঁৰ দিয়া আছে গতিকে দৰ্জাখনৰলৈকে গেটখনৰ তলা ভাঙি পেলাই সোমাব লাগিব গেটখনৰ তলাটো ভঙা নাই গতিকে অলপ ল'ৰাজনে মিছা কথাই কৈছে নেকি পয়েছক মই ক'লো সুধিলোঁ যে আপুনি তুমি মোৰ ঘৰতো কেলৈ প্ৰতিষ্ঠা কৰিব লাগে নহয় যিজন ল'ৰাক প্ৰতিষ্ঠা কৰিবলৈ দি দিয়া হৈছিল সেই ল'ৰাজনক বেলেগ কিছুমানে মানে মোক ক'লে আপোনাৰ বিৰোধী কিছু শক্তিয়ে বিশেষকৈ প্ৰতিষ্ঠাপন কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰি পেলাই তাক হেৰি কৰিছে বিশেষকৈ মই এটা কথা এইখিনিত আপোনালোকক কওঁ যে যিহেতু আমাৰ আলফা চুক্তি হৈ গ'ল সেই চুক্তিৰ পিছতে আমাৰ বহু সদস্যই মানে নাম অন্তৰ্ভুক্তিৰ কাৰণে মোক সদায় মানে ফোন কৰি থাকে গতিকে তেওঁলোকৰ কিছুমান শেহতীয়াকৈ আহিছে বা কিছুমান আগেয়ে আহিছে আহি পেলাই তেওঁলোকে আমাৰ লগত যুক্ত নাছিলে আহি পেলাই ধৰি লওক বিভিন্ন কিবা কিবি কামত জড়িত হৈ আছিল গতিকে তেওঁলোকৰ লগত আমাৰ কোনো সংগঠনৰ সম্পৰ্ক এতিয়া নাই সেইসকলৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ এখন এ এবাৰ মোক এজনে মানে নাম চাপ পাহৰিছোঁ বহুতে টেলিফোন কৰি থাকে মই সিমানখিনি নাজানো কিন্তু এজন ল'ৰাই যিমান দূৰ সম্ভৱ এইটো বা বাৰেকুৰি বা কাক পথাৰ এইটো অঞ্চলৰ মৰাণ ল'ৰা হয় তেওঁ বোলে এদিন ফোন কৰি ক'লে যে মানে আপুনি শ্বহীদৰ সংখ্যা কমাবলৈ বিচাৰিছে মই বোলো শ্বহীদৰ সংখ্যা মই কেনেকৈ কমাম আমি শ্বহীদৰ সঠিক সংখ্যাটো যাতে হয় সেইটোৱে নিৰ্ধাৰণ কৰিবলৈ বিচাৰিছোঁ তাৰপিছত আপুনি ল'ৰাক কিছুমানৰ নাম দিব লাগে মই বোলো নাম দিব ক্ষমতাটো মোৰ নাই গতিকে এতিয়া আমাৰ এখন কমিটি আছে কমিটিয়ে নিৰ্ধাৰণ কৰি দিব আমাৰ যিসকল কৰ্ম পৰিষদ আছে কৰ্ম পৰিষদে তালিকাখন বনাই মইতো নবনাওঁ গতিকে তুমি তেনেকৈ কৈ দিলেতো মই নামটো সোমোৱাব নোৱাৰোঁ হা গতিকে নামটোতো মই ক'লে বুলিলে মই সোমোৱাই দিব নোৱাৰোঁ গতিকে তেওঁ ক'লে যে নহয় আমি আলফা স্বাধীনক আপত্তি কৰিম পৰেশ বৰুৱাই মোক কিছুদিন আগে ক'লে তেওঁলোকৰ ওচৰলৈ এখন লিখিতভাৱে আপত্তিও জনাইছে যে মানে আলফা মানে কি মই ল'ৰাবিলাকক অন্তৰ্হায় কৰিব বিচৰা নাই সদস্যভক্তি তালিকাত অন্তৰ্ভুক্ত কৰিব বিচৰা নাই তাৰপিছত শ্বহীদৰ মানে তালিকা কম কৰিবলৈ বিচাৰিছোঁ চৰিদক বাদ দিবলৈ বিচাৰিছোঁ এনেদৰে বহুত কিবা কিবি অভিযোগ দি পেলাই লিখিছে মই তেতিয়া পৰেশ বৰুৱাই মই কৈছোঁ এটা কথা চোৱা মইতো মই যিটো সত্য বুলি ভাবোঁ সেইটোৱে কৰি আছোঁ মই কিন্তু কোনো দালালি কৰি পেলাই বা কোনো অবৈধভাৱে পইচা কথা সেই পথত মই যোৱা নাই যিমান পাৰোঁ মই সৎভাৱে চলি পেলাই নিজকে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছোঁ চেষ্টাটো কৰি মামাকতো নাখাই থাকিলেও কোনোৱেতো নিদিয়ে নিজে জীয়াই থাকিবৰ কাৰণে খাবৰ কাৰণে তো কিবা এটা কৰিবই লাগিব সেইটো বৈধভাৱে যাতে কোনো এটা দুৰ্নাম নহয় জনগণৰ কোনো ক্ষতি নহয় তেনেকৈ আমি দুই চাৰি পইচা কমাবৰ কাৰণে চেষ্টা কৰি আছোঁ তাৰ বাদেতো আমি বেয়া কাম কৰিবলৈ চেষ্টা কৰা নাই আৰু এটা কথা মই স্পষ্টকৈ আপোনালোকৰ জৰিয়তে কওঁ যে মোৰ বিৰুদ্ধে যিমানেই চক্ৰান্ত নহওক যিয়েই নহওক যেতিয়ালৈকে জীয়াই থাকিম তেতিয়ালৈকে কিন্তু জাতিৰ স্বাৰ্থত জনগণৰ স্বাৰ্থত আমাৰ যিসকল প্ৰাক্তন সতীৰ্থ আছে এই শক্তিৰ সতীৰ্থসকলৰ পুনৰ সংস্থাপনৰ স্বাৰ্থত কাম কৰি যাম বুলি মই দৃঢ় প্ৰতিজ্ঞ হৈ আছোঁ মোক কোনোবাই ভিটি দেখুৱাই পেলাই কেতিয়াও তাক বন্ধ কৰিব নোৱাৰে